ক্ষমা ভিক্ষার পিছতো নগাঁওয়ের মৎস্য পালকে উজনিলৈ পঠিয়াব পৰা নাই মাছ। উস্তাদি দেখুৱাই এতিয়া নিজেহে বিবাহত পৰিছে মিয়া মৎস্য পালক। লখিমপুৰ হৈ বগীবিলেৰে উজনিলৈ নগাঁওয়ের মাছৰ সৰবৰাহু বন্ধ কৰি দিছে সংগঠনৰ নেতাই। কিন্তু মিয়া সম্প্ৰদায়ৰ বেপাৰীয়ে উদ্ভাৱন কৰিছে বিকল্প উপায়। গাড়ীৰ জৰিয়তে মাছ প্ৰেৰণ অসম্ভৱ হৈ পৰাত তেওঁলোকে আন এটা উপায় অবলম্বন কৰিছে। পৰিস্থিতি উত্তেজনাপূৰ্ণ হৈ থকাৰ সময়ত ৰেলেৰে পঠিওৱা হৈছে মাছ। আমি লাভ কৰা খবৰ অনুসৰি নগাঁও আৰু হুজাইৰ পৰা লামটিঙলৈ গৈছে মাছৰ কাৰ্টন। কিছুদিন আগলৈ মাছ গেলাই পেলাম বুলি দম্ভ ভৰা মাছ বেপাৰীয়ে লামটিঙৰ পৰা ৰেলত উজনি অসমলৈ মৎস্য প্ৰেৰণ কৰিছে। লামটিঙৰ পৰা সংযোগী ৰেলত প্ৰথমে মাছ চিলাপথৰলৈ সৰবৰাহ কৰা হৈছিল। তাৰ পৰা বাছত মাছ ডিব্ৰুগড়লৈ নিয়া হৈছিল। একেদৰে লামটিঙৰ পৰা ডিব্ৰুগড়ৰ পোনপটীয়া সংযোগী ৰেলতো কম পৰিমাণে মাছ নি থকা হৈছে। কিন্তু এনেদৰে তাকৰীয়া পৰিমাণে মাছ প্ৰেৰণ কৰি লাভ আদায় কৰিব পৰা নাই বেপাৰীয়ে, গতিকে সন্মুখীন হৈছে লোকচানৰ। শোণিতপুৰ লখিমপুৰ ধেমাজি হৈ দীঘলীয়া পথ অতিক্ৰমৰ সলনি ৰেলত পৰিবহণৰ খৰচ কম বাবে বিকল্প উপায় বাছি লৈছে ব্যৱসায়ীয়ে। নিউজ ডেস্ক, বাৰ্তা।